আপোনাক সকলোকে স্বাগতম জনাইছো YrHelper ইউটিউব চেনেলটোলৈ আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছো আমাৰ ফেচবুক পেজ YrHelper তো বন্ধুসকল মেইন কথাটো হৈছে কি আপোনালোকে ভাবিব পাৰে যে এইটো ভিডিও মই আসলে কিয় দিছো কাৰণ লেমিনেশন কৰিবলগীয়া ভিডিওটো আৰু মোৰ চেনেলৰ যোনটো টপিক হেতু ওপৰত নিমিলে তো এইটো ভিডিও কিয় দিছো তো মেইন কথা চাওক যোনটো আমি কম্পিউটাৰ ক্লাছটো আমি যোনটো কম্পিউটাৰ কোৰ্সটো আমি কৰি আছো সেই কম্পিউটাৰ কোৰ্সটো মেইন মোটিভটো কি আছিল যাতে আমি এখন নিজাববীয়াকৈ হওক বা লোকৰ যোনটো অনলাইন দোকানবিলাক হয় বা নিজাববীয়াকৈ যদি আপুনি এখন খুলিম বুলি ভাবিছে তেন্তে সেই দোকানবিলাকত কৰিবলৈ সকলোখিনি কাম শিকা আমাৰ মেইন মোটিভটো হেতু আছিল তো এই ক্ষেত্ৰত যদি আপুনি এখন নিজাববীয়াকৈ কম্পিউটাৰ মানে দোকান খুলে বা যদি আপুনি বেলেগতো কৰিবলৈ যায় আপুনি লেমিনেশনৰ কামটো কৰিব লাগিব আৰু এই ক্ষেত্ৰত মোৰ তাত এটা লেমিনেশন মেচিন আছিল যেহেতু সেইকাৰণে মই আপোনাক ভাবিলো যে লেমিনেশন আপোনাক কেনেকৈ কৰিব সেই বস্তুটো শিকাই দিবা লেমিনেশন কেনেকৈ কৰে সেইটোকে শিকি লওক তো হক আমি প্ৰথমে নতুন ভিডিওটো আৰম্ভ কৰি লওঁ যে আপোনালোকে যোনটো লেমিনেশন কৰিবলৈ লোৱা আগতে আপোনাক এটা প্ৰয়োজন হ'ব লেমিনেশন মেচিন তো আপোনালোকে লেমিনেশন মেচিনটো ক'ত পাব চাওক লেমিনেশন মেচিন যিকোনো এটা ই-কমাৰ্চ ৱেবছাইটৰ পৰা আপুনি কিনিব পাৰিব ধৰক Amazon আছে Flipkart আছে তো আপুনি যিকোনো ধৰণৰ ই-কমাৰ্চ ৱেবছাইটৰ পৰা আপুনি কিনক নহলে আপুনি যিকোনো ধৰণৰ দোকান বা যোনবিলাক দোকান থাকে ধৰক আপুনি কম্পিউটাৰ পাই প্ৰিন্টাৰ চিন্টাৰ তাৰ দোকানত আপুনি পাই যাব তো মই যদি ক'বলৈ যাওঁ আপোনালোকে দুইটাই ভাল দুইটাৰ ভিতৰত যিকোনো এখন দোকানৰ পৰাই হওক বা নহলে ই-কমাৰ্চ ৱেবছাইট আপুনি কিনিব পাৰিব কিন্তু মই যোনটো মোৰ বৰ্তমান যোনটো আছে মোৰ লেমিনেশন মেচিনটো হেতু মই কিনিছিলো Flipkartৰ পৰা চাই লওক আপোনালোকে তো এই মেচিনটো মই কিনিছিলো Flipkartৰ পৰা ইয়াৰ দাম আছিল আপোনালোকৰ 1700 টকা আছিল মই দোকানত খুলোতে দোকানত 2000 টকা লাগে কাৰণে মই ই-কমাৰ্চ ৱেবছাইটত Flipkartত চাওঁতে ডিসকাউন্ট পোৱাৰ কাৰণে মই তাপা কিনি ললো আৰু এটো ইমানটা ৰাফ ইউজ কৰিব কাৰণে নহয় জাস্ট এই লেমিনেশন হোম ইউজৰ কাৰণে এটো ভাল হয় আৰু মই যেহেতু দোকান খুলিলো ইমান যেটা আপোনাক সকলে গম পাই যে মোৰ আগতে এখন দোকান আছিল তো সেই কাৰণে ইমানটা ৰাফ ইউজ নহয় লেমিনেশন খুব বেছি মাজে মাজে আহে তো সেই কাৰণে মই এটো লৈছিলো ইমান ধৰণৰ হেভি এটা লোৱা নাছিলো তো যদি আপোনালোকে এটো লম বুলি ভাবিছে ইয়াৰ লিংকটো মই ডেসক্ৰিপচন দি দিম আপোনালোকে তাৰ পৰা গৈ পেলাই কিনিব পাৰিব এই লেমিনেশন মেচিনটো তুমি কথা হৈছে লেমিনেশন মেচিনটো কি আছে দেখাই লওঁ আপোনালোকক চাওক মেচিনটো কেনেকুৱা হয় এটো আছে লেমিনেশন মেচিনটো ইয়াত আপোনাক কেনেকুৱা টাইপৰ হয় মই দেখাই দিছো আগফালে এখন টেম্পো আহি গৈছে আসলতে তো এটো আছে মেইন লেমিনেশন মেচিনটো ইয়াৰ কভাৰটো বহুত ভাল কভাৰ এটা দি থোৱা আছে যাতে কোনো ধৰণৰ আপোনালোকৰ যেতিয়া মানে অনলাইন যোগেদি যেটো আহা যায় পোষ্টেলৰ যোগেদি নাছিলে কুৰিয়াৰ সাৰ্ভিসৰ যোগেদি যেতিয়া আহা যায় যাতে কোনো ধৰণৰ ড্যামেজ নহওক তাৰ কাৰণে এনেকুৱা টাইপৰ দিয়া আছে আৰু এই যোনটো কভাৰ ইয়াৰ কভাৰটো ওপৰত আৰু এটা কভাৰ আছিল সেই কভাৰটো তাৰ ভিতৰ এটা ধৰক যোনটো এটা থাকে নহয় ফুট টাইপৰ এটা হেৰি থাকে পলিথিন থাকে সেই পলিথিন আছিল তাৰ পিছত এই মেচিনটো আছিল মই সেই কভাৰটো দেখাই দিছিল ইয়াৰ ওপৰত কোনটো কভাৰ আহে মই দেখাই দি আছো ৰব তো ইয়াৰ ওপৰত এই যোনটো কভাৰটো আছে এই কভাৰটো ওপৰত আহে আপোনাৰ এই ডাঙৰ কভাৰটো ইয়াৰ ভিতৰত থাকে এই কভাৰটো তাৰ ভিতৰত থাকে এই মেচিনটো তো আপুনি কোন ধৰণৰ চিন্তা কৰিব নালাগে যদি আপুনি অনলাইন অৰ্ডাৰ দিয়ে আৰু বৰ্তমান এই কভাৰটোৰ ভিতৰত মোৰ বহুত উল্টা-পুল্টা বস্তু আছে এইবিলাক এই এজনালে কাৰ্ড ৰিডাৰ থাকে হেডফোন তাৰ পিছতে চাৰ্জাৰ মাউস উল্টা-পুল্টা থাকে বহুত মানে মোৰ দোকানৰ বস্তু দোকান বেচিবলৈ আনিছিল তো বাৰ লাগে বৰ্তমান বাদ দিয়ক মেইন মালটো চাওঁ আমি তো হৈছে এইটো যোনটো আছে আপোনাৰ প্ৰিন্টাৰ মেচিনটো আৰু এইটো দাম লৈছিল 1600 টকা আৰু এইটো আপুনি Flipkartৰ পৰা কিনিব পাৰিব লিংকটো মই ডেসক্ৰিপচনত দি দিম আৰু এই যোনটো মেচিনটো আছে ইয়াত খালি আপুনি এটা সুইচ পাব যদি আপুনি বেলেগ টাইপৰ কিনে এটা সুইচে পাব এই যোনটো কৰ্নাৰ চাওক সুইচটো আছে অন অফ ফৰ আপুনি চাওক এই মই দেখাই দি আছো ৰব সিম্পলি যোনটো অফ আছে এবাৰ হট আছে কোল্ড আছে আৰু অফ আছে তো আপুনি সিম্পলি হটত কৰিব লাগিব যেতিয়া আপুনি এটো গৰম কৰিব কাৰণ লেমিনেশন কৰিবলৈ মেচিনটো আপুনি গৰম কৰিব লাগিব আৰু যেতিয়া আপুনি মেচিনটো অন কৰিব অন কৰালে এই পাৱাৰ বাটনটো ৰেড হৈ থাকিব আৰু যেতিয়া আপুনি ৰেডি হৈ যাব বনাবৰ কাৰণে বা লেমিনেশন মাৰিবৰ কাৰণে সিম্পলি গ্ৰীন হৈ যাব এই মেচিনটো এফএলডি আপুনি লেমিনেশন যোনখন পেপাৰ থাকে সেই পেপাৰখন এফএলডি ভৰালে এই পিছ সাইডে আপোনাৰ লেমিনেশন মেচিনটো ওলাই যায় এফএলডি হিট বিলাক প্ৰডিউসড হয় এফএলডি মানে হাৱা টাইপৰ আছে এফএলডি হিটটো ওলাই যায় আৰু যদি আপোনাৰ কিবা বাইচেন্স যদি আপোনাৰ যদি ফসি যায় পাতো তেন্তে এইটো জাম ফ্ৰী ৰিলিজ সিস্টেম এটা আছে তেতিয়া আপুনি এইটো এনেকৈ প্ৰেছ কৰি পেলাই সেই ফসা পাতটো আপুনি উলিয়াই দিব পাৰিব তো এইটো লেমিনেশন মেচিন তো যদি আপুনি কিনিম বুলি ভাবে তেন্তে আপুনি Flipkartত পাই যাব লিংকটো মোৰ ডেসক্ৰিপচনত থাকিব তো আমি এতিয়া কৰো আমি লেমিনেশন আমি কাৰেণ্টত লগাই লওঁ বৰ্তমান কাৰেণ্টৰ সুইচটো দি লওঁ তো লগালো চাক আৰু ৰেডি হোৱাৰ লগে লগে এই যোনটো ৰেডি বটনটো আছে মই কৈছো ৰেড কালাৰ হেতু জ্বলি যাব আৰু মই বৰ্তমান সুইচটো হটত দি থোৱা আছে আৰু এটা আমি যোনটো পেজ আমি কৰিম যোনটো পেজ মই বৰ্তমান লেমিনেশন কৰিম এখন সাৰ্টিফিকেটৰ মেট্ৰিকৰ তো সেই সাৰ্টিফিকেটখনৰ কাৰণে আমি লেমিনেশন পেজটো আনিব লাগিব তো বৰ্তমান মই পেজটো লৈ আহো তো এইটো হৈছে লেমিনেশন পেপাৰটো আৰু পেপাৰটো মই এতিয়া বৰ্তমান পেজটো সতে কাটি ল'ব লাগিব সমানকৈ আৰু তেতিয়ালৈকে এই দুটা ব্লিংক কৰি আছে এটো ৰেডি হ'বলৈ যেতিয়া আপোনাৰ গ্ৰীন কালাৰটো জ্বলি যাব তেতিয়া আমি লেমিনেশন কৰিবলৈ ৰেডি হৈ যাব তো প্ৰথমে আমি এই যোনখন ফৰ্মখন আছে সেই ফৰ্মখনৰ কাৰণে এই পেজটো কাটি লওঁ সমানত
খুব কাটা হৈ গ'ল পেজটো কিন্তু এই পেজটো যোনটো আছে এইটো আপুনি ডাইৰেক্ট মেচিনত ভৰাই দিব নোৱাৰে কাৰণ এইটো বহুত বেছি পাতলা হয় আপোনাৰ সেইকাৰণে এটা কভাৰত আপুনি দি পেলাইটো ভৰাব লাগিব যদি আপুনি ডাইৰেক্ট ভৰাই দিয়ে গোটেই পেজটো আপোনাৰ গলি যাব তো সেইকাৰণে মই এটা কভাৰ বনাই থোৱা আছিল আগতে আপুনি সিধা ডাট মইটো আৰ্ট পেপাৰ যোনে থাকে ডাট কাগজ সেই ডাট কাগজ দি মই কভাৰটো বনাই লৈছিলোঁ সিম্পলি আমি প্ৰথমে এই যোনটো কভাৰটো আছে তাত আমি এই পেজটো ভৰাই লওঁ ভিতৰত যাতে এটা প্ৰটেকশ্যন হৈ থাকে তাৰ মাজেদি হিটটো এই পেজটোলৈ আহে তেতিয়া ধৰক কোনো ধৰণৰ গলি যোৱা চান্স নাথাকে সিম্পলি এই পেজটো এনেকৈ মাজত দি দিব আপুনি ডাট কাগজৰ পেপাৰ এটা বনাই ল'ব নহ'লে যোনবিলাক চিৰিজ কাগজবিলাক থাকে কাঠৰ কাম কৰা মানুহে গম পাব সেই চিৰিজ কাগজটো আপুনি আনি পেলাই এনেকুৱা এটা কভাৰ প্ৰলেপ বনাই ল'ব পাৰে তো এইটো আমাৰ এতিয়া ৰেডি হৈ গ'ল এইফালৰ পৰা আমাৰ ৰেডি হৈ গ'ল লেমিনেশ্যন কৰিবৰ কাৰণে কিন্তু মেচিনটো আমি চাওঁ মেচিনটো এতিয়ালৈকে কি হৈছে ৰেডি অপশ্যনটো অহা নাই মানে ৰেডি হোৱা নাই কিয় গৰম হৈ আছে বহুত বেছি গৰম হৈ যায় গৰম হৈ আছে তো যেতিয়া ৰেডি হ'ব তেতিয়াই আমি এই যোনটো পেজটো আছে সেই পেজটো এইফালে ভৰাই দিম এই যোনটো গ্ৰীণ লাইটটো আছে গ্ৰীণ লাইটটো জ্বলিব অৰ্থাৎ এইটো ৰেডি হৈ গ'ল বৰ্তমান যোনটো গৰম হ'ব লাগে সেইটো গৰম হৈ গ'ল তো এতিয়া সিম্পলি আপুনি এইটো কেনেকৈ লেমিনেশ্যন কৰিম চাওক তো এই যোনটো এইফালৰ বাৰটো আছে আপুনি এই বাৰটো দি এই পেজটো সিম্পলি এনেকৈ সোমোৱাই দিব লাগে তো সোমোৱাই দিয়াৰ লগে লগে অট'মেটিক এখন গৈ থাকিব ভিতৰলৈ আৰু যোনটো গৰম আছে সেই গৰমটো এই যোনটো পেপাৰটো আছিলে ধৰক সেই পেপাৰটো আপোনাৰ গলাই পেলাই ধুনীয়াকৈ এখন লেমিনেশ্যন পেপাৰ উলিয়াই দিয়ে লেমিনেশ্যন মাৰা চাওঁ এতিয়া লেমিনেশ্যনটো কেনেকুৱা আহিলে তো সিম্পলি এই কভাৰটো আপুনি আঁতৰাব লাগিব কাৰণ তাৰ ভিতৰত আছিলে লেমিনেশ্যন পেপাৰটো তো কভাৰটো ধুনীয়াকৈ আঁতৰাই মেলি এইটো চাওক লেমিনেশ্যন পেপাৰটো কি ধুনীয়া হৈ গ'ল হ'ব দেখাই দি আছোঁ তো এইটো চাওক লেমিনেশ্যন তেনেকৈ আপোনালোকে নিজৰ যোনটো লেমিনেশ্যন মেচিন থাকে লেমিনেশ্যনৰ মেচিনটোৰ যোগেদি লেমিনেশ্যন কৰিব পাৰে আৰু এইবিলাক ছাইডবিলাক আছে ছাইডবিলাক ধুনীয়াকৈ আপুনি এই কেঁচি দি আপুনি কাটি পেলাই মিলাই দিব পাৰিব তো বৰ্তমান মই এই ছাইডকেইটা মিলাই লওঁ তো নহ'লে চাওক এইখন হৈ গ'ল লেমিনেশ্যন কাটি মেলি চাওক কি ধুনীয়াকৈ পেপাৰটো লেমিনেশ্যন হৈ গ'ল তো এনেকৈ ধৰক মই ছাইডটো কাটি দিছোঁ ধুনীয়াকৈ তেনেকৈ আপোনালোকে নিজৰ মানে যদি আপুনি লেমিনেশ্যন কেনেকৈ কৰে নাজানিছিলে এনেকৈ আপোনালোকে অতি সহজতে বা যোনসকলে এখন দোকানত কাম কৰিম বুলি ভাবিছে তেখেতসকলে যদি ভাবি আছে লেমিনেশ্যন কেনেকৈ কৰে তেনেকৈ আপোনালোকে অতি সহজতে মেচিনটোৰ যোগেদি লেমিনেশ্যন কৰিব পাৰিব আৰু মেচিনটো আপোনালোকৰ দাম 1700 টকা আৰু আপোনালোকে এইটো ফ্লিপকাৰ্টত আপুনি উপলব্ধ আছে বা এমাজনতে হওক যাৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপুনি তাৰ পৰা গৈ পেলাই যদি কিনিম বুলি ভাবে কিনিব পাৰিব তেনেকৈ আপোনালোকে অতি সহজতে লেমিনেশ্যন কৰিব পাৰিব এইটো ভিডিঅ'ত ইমানখিনি আছিলে ভিডিঅ'টো সম্পূৰ্ণ চাই সকলোকে ধন্যবাদ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব সকলো বন্ধু-বান্ধৱীৰ সৈতে আৰু চেনেল যদি সাবস্ক্ৰাইব কৰা নাছিলে সাবস্ক্ৰাইব কৰিব এনে ধৰণৰ ভিডিঅ' আগলৈকো পাই থাকাৰ বাবে আৰু যদি আপোনালোকে ভাবিছে এনেকুৱা ধৰণৰ ভিডিঅ' এইটো চেনেল দিব নালাগে তেনে আপুনি মোক কমেণ্টৰ যোগেদি জনাব পাৰে যে আচলতে ভিডিঅ' দিয়াটো মোৰ ভাল হৈছে নে নাই হোৱা কাৰণ চাওক এইটো আচলতে এইটো চেনেলৰ ৰিলেটেড ভিডিঅ' নহয় কিন্তু ধৰক যোনটো আমি কম্পিউটাৰ ক্লাছৰ কাৰণে আৰু আপোনালোক এটা শিকাম বুলি বস্তুটো যিহেতু মোৰ তাত মেচিনটো আছিলে তো সেইকাৰণে আপোনাক শিকাই দিম বুলি এই ভিডিঅ'টো দিলোঁ তো ভিডিঅ'টো কেনে পালে নিশ্চয় জনাব তো পুনৰ লগ পাম নতুন ইনফৰমেশ্যন সম্বন্ধীয় ভিডিঅ' তেতিয়ালৈকে বাই বাই